হাই কি খবৰ বৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি বনাব লৈছোঁ মই জাতিলাও পায়স বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ জাতিলাও পায়সকণ এনেদৰে কেতিয়াবা জাতিলাও পায়স বনাই খাই চাবচোন খাবলৈ বহুত ভাল লাগে বহুত টেষ্টিও লাগে খাবলৈ মই লৈছোঁ এয়া জাতিলাওডোখৰ বাকলি আৰু মই গুটিখিনি উলিয়াই ল'ম এতিয়া জাতিলাওখিনি কাটি লোৱাৰ পাছতে মই এতিয়া ৰুকনিখনে ৰুকি ল'ম জাতিলাওখিনি মই চেপি পিনি পানীখিনি উলিয়াই ল'লোঁ জাতিলাওখিনি বাতিটোতে উলিয়াই ল'লোঁ এতিয়া মই গেছতে টাৱাখন পতাৰ পাছতে ঘি অকণমান দি লৈছোঁ ঘিউখিনি গলি যোৱাৰ পাছতে মই জাতিলাওখিনি অকণমান দেৰি ভাজি ল'ম এতিয়া জাতিলাও কেঁচা গোন্ধ যোৱালৈকে আমাৰ নিকিয়ে জাতিলাও নাখায় চব্জি বনালেও নাখায় সেইদিনা আজি মই পায়স বনাইছোঁ কিন্তু পায়স বনাওঁতে খাইছে আকৌ তাই দেই খাবলৈ বোলে বহুত ভাল লাগিছে বোলে তাই এইখিনি অলপ দেৰি ভাজি লোৱাৰ পাছতে কাঢ়ি ল'লোঁ কিন্তু আপোনালোকক দেখাবলৈ নহ'ল সেই একেখন টাৱাতে মই গাখীৰ দি লৈছোঁ সেইখিনি অলপ উতলাৰ পাছতে মই কাঢ়ি লোৱা জাতিলাওখিনি দি লৈছোঁ এতিয়া গেছটো মিডিয়াম কৰি এইখিনি মই ভালদৰে সিজাই ল'ম এইখিনি অলপ উতলাৰ পাছতে মই চেনি দি লৈছোঁ চেনি আপোনালোকৰ সোৱাদ অনুযায়ী দি ল'ব পাৰে মই বাতিটোত আধা বাতিতকৈ কম দিছোঁ তাৰ পাছতে দিছোঁ খিচমিচ কেইটামান আপোনালোকে বাদামো দিব পাৰে মোৰ ওচৰত বাদাম নাই কাৰণে মই খিচমিচকে আনি পিনি দি লৈছোঁ এইখিনি গেছটো মিডিয়াম কৰি খুব উতলাই লৈছোঁ
এইখিনি অলপমান ডাঠ হৈ আহি গৈ আছে। কিন্তু ইয়াত আকৌ এটাই কাম, হেতাখনে খুব লৰাই থাকিব লাগিব, নহ'লে আকৌ তলিত লাগি থাকিব পাৰে। গেছটো কাৰণে এটা মিডিয়াম কৰি পিনে হেতাৰে খুব লৰাই আছোঁ মই এইখিনি, নহ'লে গাখীৰ শুকাই যাব। আৰু এয়া জাতিলাও পায়সখিনি হৈ গ'ল। গেছটো অফ কৰি ল'লোঁ। আপোনালোকে এনেদৰে বনাই পিনে খাই চাবচোন, খাবলৈ সঁচাকৈ কিন্তু বহুত ভাল লাগে। যদি আপোনালোকে জাতিলাও পায়সকণৰ ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব। আজিলৈ বাই বাই।